নমস্কাৰ মই উৎপল। স্বামী শাহুক হত্যা কৰিও কিয় তেনেই সহজ আচৰণ দুৰ্ধৰ্ষ হত্যাকাৰী বন্দনা কলিতাৰ? মুখত কিয় নাই তেনে কোনো অভিব্যক্তি? কেনেকৈ নিসংকোচ নিৰ্বিঘ্নে মন্তব্য ৰাখিছে সংবাদ মাধ্যমৰ সন্মুখত? কোনো অনুশোচনাত কিয় দগ্ধ নহয় বন্দনা কলিতাৰ দৰে দুৰ্ধৰ্ষ অপৰাধী? এনে হত্যাকাৰী অপৰাধীৰ মনত কিহে ক্ৰিয়া কৰে? কেনেকৈ মানুহ হৈ উঠে বন্দনা কলিতাৰ দৰে ভয়ংকৰ হত্যাকাৰী? আমি জনাম ইয়াৰ বৈজ্ঞানিক ব্যাখ্যা কি। বন্দনা কলিতাৰ দৰে আৰু কেইটামান এনে হত্যাকাৰীৰ কাহিনী ক'ম যি মানুহক হত্যা কৰি মৃতদেহৰ মূৰ সিজাই খাইছিল। হয় নে আনন্দ, এনে ভয়ংকৰ হত্যাকাৰীৰ মনত কিহে ক্ৰিয়া কৰে? দিল্লীৰ এটা সাধাৰণ ফ্লেটত বসবাস কৰা আফতাবে তেওঁৰ সৈতে একেলগে থকা অৰ্থাৎ লিভ ইন পাৰ্টনাৰ শ্ৰদ্ধাক হত্যা কৰাৰ কথা সকলোৱে জানে। কেৱল হত্যা কৰাই নহয়, শ্ৰদ্ধাৰ মৃতদেহটো 35 টুকুৰাকৈ কাটি মাংসৰ সেই টুকুৰাসমূহ ফ্ৰিজত ভৰাই থৈছিল আফতাবে। প্ৰেমিকাৰ মাংসৰ সেই টুকুৰাসমূহ আফতাবে যদি কেতিয়াবা কুকুৰক খুৱাইছিল আৰু কেতিয়াবা ঘন জংঘলত পেলাই থৈ আহিছিল। কিন্তু এনে এটা জঘন্য ঘটনা সংঘটিত কৰিও আফতাবে যাপন কৰিছিল এটা সাধাৰণ জীৱন। সেই প্ৰশ্ন হয় যে এয়া ভয় নে আনন্দ? এনে ভয়ংকৰ অপৰাধী বা হত্যাকাৰীৰ মন মানসিকতাই কেনেধৰণে কাম কৰে? এনে এক ভয়ংকৰ অপৰাধী হৈছে সুৰেন্দ্ৰ কৌলি। নয়দাৰ সুৰেন্দ্ৰ কৌলিয়ে বহু যুৱতীক ধৰ্ষণ কৰি পাছত হত্যা কৰিছিল। তাৰ পাছত মৃতদেহসমূহ কাটি টুকুৰা টুকুৰ কৰি নলাত পেলাই দিছিল। কেৱল সেয়াই নহয়, কৌলিয়ে মাংসৰ টুকুৰাসমূহ সিজাইও খাইছিল। হত্যাকাৰী ৰাজা কৌলেন্দৰ। উত্তৰ প্ৰদেশৰ ৰাম নিৰঞ্জন কৌল ওৰফে ৰাজা কৌলেন্দে 15 লোকক হত্যাৰ অভিযোগত 2000 চনত গ্ৰেপ্তাৰ হৈছিল। ৰাজা কৌলেন্দে এই লোকসকলক হত্যা কৰি মৃতদেহৰ মূৰবোৰ উতলাই চুপ খাইছিল। কৌলেন্দে হত্যা কৰা আৰু হত্যা কৰিব লগা মানুহবোৰৰ এখন তালিকা প্ৰস্তুত কৰি থৈছিল। হত্যাকাৰী চন্দ্ৰকান্ত ঝা। 2003-07 চনৰ ভিতৰত দিল্লীত কেইবাটাও হত্যাৰ অভিযোগ আছিল বিহাৰৰ চন্দ্ৰকান্ত ঝাৰ ওপৰত। চন্দ্ৰকান্তক হত্যা কৰি মৃতদেহটো এটা পেকেটত ভৰাই তিহাৰ জেলৰ ওচৰত পেলাই থৈ আহে। সেই পেকেটত চন্দ্ৰকান্তক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষীক প্ৰত্যাহ্বান জনোৱা এখন চিঠি থাকে। সেই চিঠিৰ ওপৰত ভিত্তি কৰিয়েই এদিন আৰক্ষীয়ে চন্দ্ৰকান্তক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছিল। চাহিল গেহলট। প্ৰেমিকা নিক্কি যাদৱক নৃশংসভাৱে হত্যা কৰি প্ৰেমিক চাহিল গেহলটে নিক্কিৰ মৃতদেহটো ক্ষত বিক্ষত অৱস্থাত নিজৰ ধাবাৰ ফ্ৰিজত লুকুৱাই ৰাখে। কেৱল সেয়াই নহয়, নিক্কিক হত্যা কৰাৰ পাছদিনাই আন এগৰাকী যুৱতীৰ সৈতে বিবাহপাশত আবদ্ধ হয় চাহিল গেহলট। বন্দনা কলিতা। 7 মাহ পূৰ্বে গুৱাহাটীৰ মাছমজিয়াত বন্দনা কলিতাই নিজৰ স্বামী আৰু শাহুৱেকক হত্যা কৰি দুজন সংগীৰ সহযোগত তেওঁলোকৰ মৃতদেহ টুকুৰা টুকুৰকৈ কাটি ফ্ৰিজত ভৰাই থয়। তাৰ পাছত মৃতদেহৰ টুকুৰাসমূহ নষ্ট হ'বলৈ মেঘালয়ৰ পাহাৰৰ পৰা তলত পেলাই দিয়ে। স্বামী আৰু শাহুৱেকক হত্যা কৰি মৃতদেহটো দাৰে টুকুৰা টুকুৰ কৰি 3 দিন ধৰি গোপনে ফ্ৰিজত ভৰাই থয়। পাছত খণ্ড বিখণ্ড মৃতদেহ দুটা পলিথিনত ভৰাই মেঘালয়ৰ ডাউকি ৰোডৰ পাহাৰীয়া অঞ্চলৰ প্ৰায় 50-60 ফুট দ খাৱৈত পেলাই দিয়ে হত্যাকাৰীয়ে। কিন্তু এজন সাধাৰণ মানুহে এইধৰণৰ বৰ্বৰ কাণ্ড সংঘটিত কৰিব নোৱাৰে। কেনেকৈ এনে এক জঘন্য কাণ্ড সংঘটিত কৰে এগৰাকী ব্যক্তিয়ে? মানুহৰ শৰীৰত থকা মনোএমাইন অক্সাইডাইজ এ নামৰ জিনটোৱে এনেধৰণৰ কাম কৰাত বাধা প্ৰদান কৰে। যি ব্যক্তিৰ শৰীৰত এই জিন নাই, তেওঁলোকৰ মুঠ আৱেগ, টোপনি, ভোক নিয়ন্ত্ৰণত নাথাকে। এইধৰণৰ লোকসকল আক্ৰমণাত্মক হোৱাৰ সম্ভাৱনা অধিক আৰু তেওঁলোক হত্যাকাৰীও হ'ব পাৰে। কিন্তু এই জিনৰ অনুপস্থিতিয়ে এই ধৰণৰ ঘটনা সংঘটিত হোৱাৰ একমাত্ৰ কাৰণ নহয়। চিকিৎসকৰ মতে এই লক্ষণসমূহ মানুহৰ গাত হঠাতে দেখা পোৱা নাযায়। অনেক ক্ষেত্ৰত শৈশৱৰ পৰাই এই ধৰণৰ লোকসকলৰ মাজত এইসমূহ লক্ষণ দেখা পোৱা যায়। শৈশৱত অকাৰণতে কাৰোবাক কষ্ট দি আনন্দ লাভ কৰা, সৰু সৰু জীৱ জন্তু যেনে কুকুৰ মেকুৰীক হত্যা কৰা, বহু অপৰাধজনিত ঘটনাৰ সাক্ষী হোৱা, এনে লোকসকলৰ ব্যক্তিত্বত লাহে লাহে এই লক্ষণসমূহ ফুটি উঠে। সৰুতে এই শিশুসমূহে হিংসাৰ আশ্ৰয় লৈ ভাল পায়। এনেধৰণৰ লোকসকলে এনে এটা হত্যাকাণ্ড সংঘটিত কৰিবলৈ যাওঁতে এটা পৰিকল্পনা যুগুত কৰে আৰু এই লোকসকলৰ মাজত নাথাকে অনুশোচনাৰ কোনো ধৰণৰ অৱকাশ। ইফালে সাম্প্ৰতিক সময়ত ক্ৰাইম ছিৰিজসমূহে এই ধৰণৰ ঘটনা সংঘটিত কৰাত প্ৰভূত পৰিমাণে অৰিহণা যোগাইছে। অনুৰূপ বিশেষজ্ঞসকলে ক'ব খোজে যে বৰ্তমান ক্ৰাইম ছিৰিজৰ যুগ চলিছে। ইয়াত নাৰীৰ প্ৰতি দুৰ্ব্যৱহাৰ বা অপৰাধসমূহক সহজভাৱে দেখুওৱা হৈছে। আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছিল যে ডেক্সটাৰ ছিৰিজৰ পৰা আফতাবে প্ৰেমিকা শ্ৰদ্ধাৰ মৃত শৰীৰ নোহোৱা কৰাৰ কৌশল আয়ত্ত কৰিছিল। এই ছিৰিজে আফতাবক ৰোমাঞ্চিত কৰি তুলিছিল। সাধাৰণ মানুহেও যদি এই ধৰণৰ ছিৰিজ প্ৰতিদিনে চায় তেনেহ'লে এই ছিৰিজসমূহে তেওঁলোকৰ মনৰ অৱস্থাক প্ৰভাৱিত কৰিব। অনুৰূপ বিশেষজ্ঞৰ মতে যিসকলে এই ধৰণৰ জঘন্য অপৰাধ কৰে তেওঁলোকক চাইক'পেথ বুলি কোৱা হয়। এই চাইক'পেথ কিলাৰে ক্ৰাইম ছিৰিজসমূহৰ পৰা অপৰাধ কৰা বা প্ৰমাণ নষ্ট কৰাৰ ধাৰণা লাভ কৰে। এই ক্ষেত্ৰত মনোৰোগ বিশেষজ্ঞই কয় যে আফতাব বা বন্দনা কলিতাৰ দৰে মানুহৰ তাৎক্ষণিক আচৰণৰ পৰা নিশ্চিত হ'ব নোৱাৰি যে তেওঁ এজন চাইক'পেথ। এই ধৰণৰ মানুহক সম্পূৰ্ণৰূপে জনাৰ সহজ উপায় হ'ল তেওঁলোক কি পৰিৱেশত ডাঙৰ হৈছে, শৈশৱৰ পৰা তেওঁলোকৰ চিন্তা ভাৱনা কেনে আছিল,
পনেরো বিশেষজ্ঞৰ মতে বঞ্জনা কলিতাৰ দৰে মানুহৰ অপৰাধ কৰাৰ মানসিকতা এদিন দুদিনতে গঢ় লৈ নুঠে, বৰং তেওঁলোকৰ প্ৰকৃতিতে এই ধৰণৰ স্বভাৱ চৰিত্ৰ দেখিবলৈ পোৱা যায়। অনুৰূপ বিশেষজ্ঞসকলে এই কথাটোও কয় যে চাইকোপেথ হোৱাৰ অৰ্থ এইটো নহয় যে তেওঁলোকে আইনী সুৰক্ষা লাভ কৰিব লাগে, কিয়নো এই ধৰণৰ লোকসকলে সম্পূৰ্ণ পৰিকল্পিতভাৱে এই ধৰণৰ ঘটনা সংঘটিত কৰে। তেওঁলোকে জানে যে এই ধৰণৰ কাৰ্যৰ ফলাফল কি হ'ব পাৰে। এই ধৰণৰ মানুহে যিকোনো কাৰ্যকে চাঞ্চল্যকৰ কৰি আনন্দ উপভোগ কৰে, এয়া তেওঁলোকৰ প্ৰকৃতিয়ে। গতিকে এই ব্যাখ্যাৰ পৰা এই কথা বুজিব পাৰি যে এজন ব্যক্তিয়ে এনে এক জঘন্য ঘটনা সংঘটিত কৰিব পৰাৰ আঁৰত ব্যক্তিজনৰ মনোজগতত ক্ৰিয়া কৰা জন্মৰ পৰা তেওঁৰ বিকাশ হোৱা পৰিৱেশ পৰিস্থিতিয়ে, সৰুৰে পৰা ব্যক্তিজনে লালন কৰা চিন্তা ভাৱনাই, যি পৰিৱেশ পৰিস্থিতি আৰু চিন্তা ভাৱনাই একোগৰাকী ব্যক্তিক লৈ যাব পাৰে এনে এক জঘন্য ঘটনা সংঘটিত কৰাৰ দিশে। তাৰ বাবে এনে একোগৰাকী অপৰাধীৰ ক্ষেত্ৰত দেখা যায় তেনেই স্বাভাৱিক আচৰণ, মনত নাথাকে কোনো অনুশোচনাৰ লক্ষণ।